Amit Shah jinabat, Narendra Modi jinabat. So ki khana hote? Khekhon thaliyan nile. Tar pasot hath jokari obhibadan. Hokolu byasto hol. Pichhale goi pelai dile kagojor tukurato. Olop khomoy oshostit Ranjit Das. Dadar onko gomei napay. Khekhon chokite bohil. Himanta Biswa Sarma, politician of another level. Koliyaboroto praman thakil. Ki korile ki hol? Koneo gomei napale sage. Ane ji koy kok. এনেকুৱা টেঙৰ ৰাজনীতিবিদ এজন কিন্তু লাগে পুনাতি ৰাজনীতিয়ে ভাগ ভাগ কৰে বিহুৱে এক কৰে এই পাটকৈ এইখিনি কত নিৰ্বাচনী সমীক্ষাই আনিছে বিজেপিৰ বিপৰ্যয় বিজেপিৰ বিপৰ্যয় আৰত কি হাতত পাছৰ পৰা ছয় বা সম সমক নিদিয়ে নে অসম বুলি নহয় গুটে ইণ্ডিয়াৰ প্ৰবলেম অসমটো বাৰ ইয়াত কি টকা পইচা নাই নে কি টকা পইচাটো বাৰ পিছৰ টকাৰ ওপৰত নাই কাৰণটো কি কাৰণটো হৈছে কি ছিৰিয়াছনেছটো আজি যিটো বুজিব লাগে সমস্যা বহুত আছে পিছত গম পাব আগতে এবাৰ মই কওঁ শুনক আমাৰ গভৰ্ণমেণ্ট মোৰ গভৰ্ণমেণ্টৰ কথা কৈ আছে শিৱৰাজ পাটিল থাকোঁতে ইয়াত ইনচাৰ্জেঞ্চিৰ কথা কৈ আছে বোলো বাদ দিয়া আছামৰ ইনচাৰ্জ ভাৰতবৰ্ষত হ'ব চাই থাকিব তেতিয়া তাৰপিছত এতিয়া ওলাই গ'ল এই মা হৈছে এইবিলাক প্ৰথমে নাছিল এওঁলোকে গম নাপায় বুজিছা নাই মই যেতিয়াই কৈছিলোঁ অসমটো বাদ দিয়া মোক মানে হেৰি কৰি থাকে যে তুমি এইটো হেৰি কৰিব পৰা নাই তুমিতো বাদ দিয়া মাওইষ্ট তুমি বাৰ হ'ব তাত নোৱাৰিবা মইহে লাহে লাহে দেখিবা এতিয়াতো সেইটো বেল্টত বেছি ডাঙৰ বেছি হ'ল মই ইয়াত কৰিলোঁ তো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই বুজি নাপায় মোৰ নিজৰ গভৰ্ণমেণ্টৰ কথাই কৈছোঁ আলফাৰ লগত টক কৰিবলৈতো মোকে এনেকুৱা বাধা দিছিল মই নুশুনিলোঁ বুলিয়ে আনকি এই যে ডি এইচ ডিৰ লগত নৰ্থ কাছাৰীল কৰিবলৈও মোকতো বাধা দিছিল মইতো নুশুনিলোঁ এই দণ্ড আহি আমাৰ দিনতে তেতিয়া 1200 কোটি টকা দিবলগীয়া নিদিলে তেতিয়া তেতিয়া ক'লে কি এই চৰকাৰে যে ষ্টেটৰ যিটো শ্বেয়াৰ বুলি কয় আগে কয় আমিও দিওঁ তেওঁলোকেও মানে ৰিলিজ কৰি থাকে এইটো হৈছে গতানুগতিক নিয়ম এওঁলোকৰ চৰকাৰে আমাক ক'লে আমাৰ দিনত তেতিয়াতো হেৰিটো কি কয় ফুললৈকেতো মই আছোঁ দুটা বছৰতো তেওঁলোকৰ লগতে আছে তেতিয়া আমি খৰচ কৰি দিলোঁ দিলোঁ দি তেওঁলোকৰ পৰা 1200 কোটি টকা পাব লাগে আমি খৰচ কৰিলোঁ 1200 কোটি টকা তেওঁলোকে নিদিলে নিদিয়াৰ ফলত মই আজি আপোনাক কওঁ শুনক তাৰপৰা লাহে লাহে ঠিকাদাৰবিলাকে কামবোৰ বন্ধ কৰি দিলে আৰু আমি যিবিলাক নতুন আঁচনি দিছিলোঁ সেইবোৰ আজিও চেংচন কৰা নাই এওঁলোকে দিয়ক মোৰবিলাকেতো ফটাৰ ৰিচোৰ্চ আজিও চেংচন বুজিছে আজিও তেওঁলোকে দিয়া নাই এই যে ধৰক পইচা এওঁলোকে কৈ থাকে মই ওলালে যেতিয়া বিত্তৰ কথা আমাৰ বিত্তমন্ত্ৰীয়ে কৈ থাকে যে টকা আছে ঢেৰ টকা আছে দিল্লীক খুজিবই নালাগে এনেকুৱা কথাও কৈছে কিন্তু ক'ত পইচা আছে জানো সঁচাকৈ আপুনিতো বহুদিন বিত্ত চাইছে চম্ভালিছে বেছি দুটা কথা আমি চেণ্টাৰৰ ওপৰত ডিপেণ্ড কৰিবই লাগিব এইটো গোকাল মিছা কথা বেলেগ কথা কিন্তু আমাৰ ইয়াত পইচা সঁচাকৈ আছে নাই পইচাটো এক হৈছে কিন্তু আমি ইমান পুৱৰ ষ্টেট বেছি পইচা থাকিবতো নোৱাৰে আফটাৰ অল চেণ্টাৰ যদি নাহে মই কথা এটা ক'লোঁ ষ্টেটত কেতিয়াও উভৈনদী টকা যদি কৈছে হেমন্তই যদি গোকাত মিছা কথা সেইটো এটা গোটা মিছা কথা হয় তেওঁ হয়তো নাজানে কাম বনবোৰতো হোৱা নাই সেইকাৰণে ৰাস্তা ঘাট ন সেইটো তেওঁ এফালে কৈছে তেওঁ যে আমাৰ টকা পইচাৰ অভাৱ নাই আনকি তেওঁ নহয় আনকি গাডকাৰীয়ে কি কয় তেওঁতো বাদেই দিয়ক গাডকাৰীয়ে কি কয় যে মই ইমান টকা আছে যে মই সেই টকা তোমালোকে নিবহে নোৱাৰিবা কিন্তু গাডকাৰীৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিবোৰ নেশ্যনেল হাইৱে ৰাস্তাবোৰ আপুনিও জানে আপুনি শিৱসাগৰ বা আপুনি নৰ্থ বেংকত যাওক না এজনী মই বৰাক ভৈলী গুৱাহাটীৰ চহৰ কথা কৈছোঁ চহৰতে বেয়া চহৰটো বাৰু ষ্টেটৰ গাডকাৰীৰ দায়িত্বত নেশ্যনেল হাইৱে কথা কৈছোঁ যি দায়িত্ব তেওঁলোকৰ টকা পইচা আছে ক'ত কৰিছে কওকচোন এই কথাটো কি তেতিয়াহ'লে কথাটো হৈছে কি ইহঁতৰ হৈছে কি যিটো গুৰুত্ব দিব লাগে নৰ্থ ইষ্টত মুখেৰে কৈছে মোদী ডাঙৰীয়াই কৈ আছে যে ইমান দিনত মই ইমান ৰাস্তা বনালোঁ ইমান ৰেলৱে অসমত কৰা বনোৱাটো বাদেই দিয়ক আগৰকেইটাতে মেইনটেইন কৰিব পাৰে আগৰকেইটাই নতুন ৰাস্তাটো মই বাৰু মুখেৰে কালে হ'ব হ'ব কথাটো বেলেগ বস্তু কি হৈছে মোৰ প্ৰশ্ন আহিছে আগেতো কয় সেইটো ক'লে মোক আকৌ বহুতে কংগ্ৰেছ মানুহক আপুনি কি কয় বোলো চোৱা দুৰ্নীতিটো মই নাই বুলি নকওঁ কেলে কম আজি কিন্তু আজি দুৰ্নীতি বেছি আছে সেইকাৰণে আজি হস্পিটেলত খবৰ লওক মই আপোনাক লৈ যাম এই চিভিল হস্পিটেলত মেচিনবোৰ কেনেকৈ বেয়া আছে
এই সিভিল এই গুৱাহাটী কথা কৈছো মই বেলেগৰ কথা কোৱা নাই জিএমচি কথা কৈ আছো এটা এতিয়া হৈছে নেকি এতিয়া মুটক বিকমান বে ডক্টৰক কৈ লব জিএমচি হস্পিটেলৰ কথা কৈ আছো মই বেলেগৰ কথা কোৱা নাই যে প্ৰিয়ংকা চোপড়া অহাৰ পিছত আমাৰ টুৰিষ্টৰ সংখ্যা কিমান বাঢ়িলে দেখুৱাইছে কমিল কমিল এইটো বিধানসভাৰ প্ৰশ্ন উত্তৰ আৰু দুইটা মন্ত্ৰী তুমি কণ্ট্ৰেক্টৰবিলাকক সুধিব চব মই কৈছে তেওঁলোকে আপুনি ক'লে গম পাব তো কণ্ট্ৰেক্টৰবিলাকৰ পৰাই বুজিব দেশৰ ইকনমিটো আগবাঢ়িছেনে ক'ত গৈছে আজি পাৱাৰ হওক ইৰিগেশ্যনেই হওক ৰাস্তাই হওক কণ্ট্ৰেক্টৰবিলাকে টকা পইচা পোৱাৰ ক্ষেত্ৰত ইমান চাগে সংকট হোৱা নাছিল নেকি নাই মোৰটো হোৱাই নাই সুধিব প্ৰথম অলপমান আছে মই নকওঁ পিছত এতিয়াৰ কৰি ইয়াতো টকা আছে আজি আমাৰ দিনত আমি কংগ্ৰেছ চলাইছিলোঁ ৰাজ বৰাল উদং কৰি মাইনাছ দৰমাই দিব নোৱাৰোঁ ৰাস্তা দৰমানটো বাদেই দিওঁ তো আমি ক'ৰ পৰা আনি ক'লে আনিলোঁ আৰু আমাৰ পৰা নি আকৌ সিহঁতে ওপৰলৈ যোৱাত কৈ আমি সেইটোৱে কৈ আছোঁ বহুতে আমাকো প্ৰশ্ন কৰে যে 15 বছৰ আপুনি নোৱাৰিলে মই এবছৰত কি কৰিম মোৰ এবছৰত নোৱাৰা কিন্তু আমি যিকণ কৰিলোঁ তাতকৈ আৰু অকণমান ভালে কৰা অলপ ভাল কৰা মই নকওঁ যে একেদিনে তুমি কৰা সেইটো কৰিব এতিয়া বিজেপিৰ উত্তৰ পূৰ্বাঞ্চলৰে শীৰ্ষ নেতা হিচাপে চিহ্নিত হৈছে হিমন্তৰ এই যে তৎকালীন যি উত্থান এইটো ৰহস্য কি ৰহস্য হৈছে কি হেমন্ত হৈছে ঘৰ ভঙাত এক্সপাৰ্ট মই আগতে কৈছোঁ এওঁলোকে ঘৰ ভাঙি নিজৰ ঘৰখন বনাব বিচাৰিছে সেইটো ক্ষণস্থায়ী আজি যদি মোৰ ঘৰটো এই লোকৰ ৱাল লৈ লৈ ঘৰটো বনাওঁ তাতকৈ নতুনকৈ যদি ভালকৈ বনাওঁ ভাল হ'ব এওঁক সেইটোত কিন্তু হেমন্তকৈ পাকৈত মানুহ কোনো নাই লোকৰ ঘৰ ভঙা লোকৰ সেইটো কৰি তো তেওঁলোকৰ নিজৰ আসামতে এতিয়া সেই বেলেগ বেলেগ ঘৰখন ভাঙি আসামৰ বিজেপিটো কোন না সৰ্বানন্দই আছেনে পাটোৱাৰীয়ে আছেনে হেমন্ত কংগ্ৰেছ গ্ৰুপটোৱে হওক বি পি এফ গ্ৰুপটোৱে হওক আজি কি হৈছে কওকচোন কি দেখিছে আপুনি এইটো খিচিৰি য'ত খিচিৰি এটা চৰকাৰ চলাবলৈকে কিমান টান সৰ্বানন্দ খিচিৰি চৰকাৰ কেনেকৈ চলাব তেওঁ মানে মই ছুপাৰ চি এম বুলি কৈছোঁ ছুপাৰ চি এম আচল চি এম তেওঁহে মই ডলজি নাই তেওঁ কেৱল এটাই আছে পাৱাৰ বাজেট থাকিব নোৱাৰে আৰু য'তে পাৱাৰ ত'তে আকৌ কংগ্ৰেছ আজিও মই এটা কথা কওঁ শুন মোদী ডাঙৰীয়াই 31% পাইছে লোৱেষ্ট পাৰ্চেণ্টেজৰ পোৱা মানুহটো আজি তেওঁলোকে দেখুৱাই আছে যেন তেওঁৰ ইমান পপুলাৰ প্ৰাইম মিনিষ্টাৰ কোনো নাই অঁ কিয় পালে যে বাকী ভোটবোৰ আমাৰ ডিভাইড হ'ল আসামতে মই কওঁ আসামতে এতিয়া হেমন্ত সেনানি কৈছে আমি মেণ্ডেট পাইছোঁ মানে ক'ত তুমি বিজেপিয়ে মেণ্ডেট পাইছোঁ তুমি ভোট পাইছা 29% কংগ্ৰেছে পাইছে 31 মেণ্ডেট পাইছে সকলোবিলাক লৈ তাত এ জি পিও আছে বিজেপিলৈ তুমি আমাৰ ডেমক্ৰেচি এইটো এটা বৰ ডাঙৰ কথা 31% পাব চৰকাৰ গঠন কৰিব আৰু চব তাহাঁতি কৰিব 70% বাহিৰত থাকিব তো আজি হয় আমাৰ ইউনিটিটো মানে হেৰি কাৰণে ডিভাইড হোৱাৰ কাৰণে তেওঁলোকে এটা এডভান্টেজ লৈছে এইটো মই নকওঁ বুলি মই নকওঁ আৰু আমিও যিহেতু বহুদিন ক্ষমতাত আছিলোঁ মই জানি কৈছিলোঁ ৰাহুল গান্ধীক যে আমিও ৰাইজৰ পৰা আঁতৰি যাওঁ ছ'চিয়েল ছাৰ্ভিচটো আমাৰ কমি গ'ল কৈছে কিয় কমি গ'ল আমি বোলো ক্ষমতাত আছিলোঁ এওঁলোক ক্ষমতাত নাই কাৰণে এওঁলোকে মানুহৰ লগত সংযোগটো বেছি এটা কথা সোধোঁ যে অদূৰদৰ্শিতা আপোনাৰ উপৰিপক্ক সিদ্ধান্ত আৰু এইবোৰৰ কাৰণেই কংগ্ৰেছ আজি নিশ্চিন্ন হোৱাৰ পথত অসমত নিশ্চিন্ন হ'বলৈ ভুল নাই হ'ব বুলি মানি ল'বনে আপুনি আমি কিছু ভুল নাই হ'ব বুলিতো নকওঁ কাম কৰিলেতো কিছু ভুল হ'বই নবডি ইজ এ পাৰফেক্ট মই পাৰফেক্ট বুলি নকওঁ মাই মই আমি যে ভুল নাই কৰা বুলি কেতিয়াও ক'ব নোৱাৰোঁ কিন্তু এইটোও ঠিক মোৰ কামেহে প্ৰমাণ কৰিব যে 15 বছৰ মই কি কৰিলোঁ নাই কৰা মোৰ কথাই নহয় মোৰ কামে কৰিব মানে এতিয়া কি উপলব্ধি কৰিব লৈছে নেকি লৈছে নাই আপোনালোকে মোতকৈ বেছিকৈ জানে সুধিছোঁ আপোনাক আপুনিতো ঘূৰি ফুৰিছে কি মোৰ মতে এতিয়া মানুহে বেছি উপলব্ধি কৰিছে কি কয় আপোনাক মোক কয় যে আপুনি বহিন থাকিব এতিয়া হে আপুনি ভাল পাইছে আপুনি স্বাস্থ্যটো ৰাখিব আপোনাৰ স্বাস্থ্য কেনেকুৱা এতিয়া স্বাস্থ্যটো মই ভাল বুলি কওঁ বৰঞ্চ এতিয়া মানুহে মোক আৰু মই য'তেকৈ যাওঁ ত'তেই দেখিছোঁ
আনকি মানুহৰ যেটো সমাদৰ উৎসাহ 15 বছৰ পিছত ইমান আমাৰ বিৰুদ্ধে কোৱাৰ পিছত কৰাপচনে হওক জি মানে জি হওক কিন্তু সৰ্বসাধাৰণ ৰাইজৰ মাজত মই ৰেলেৰে যাওঁ আজিকালি কিন্তু যেটো মৰম স্নেহ দেখিছোঁ সেইকাৰণে মইতো অভিভূত হৈছোঁ 15 বছৰ পিছত এইটো কোৱাটো মানে অভাগ্যবান বুলি মই যে সোণোৱাল চৰকাৰে 15 মাহত দুৰ্নীতি বিৰোধী এটা অভিযান চলাই চলাই আৰু এটা আপোনালোকৰ দিনত আপোনাৰ পৰা বহুত আশা কৰিছিলে যে আপুনি অন্তত সতীৰ্থ মন্ত্ৰী কিছু কাম লগাওক কিন্তু আপুনি নকৰিলে কিয় নকৰিব বা APSC অভিযোগ আপুনি গাব দি থলে গাব নহয় মইতো আমিও দিছিলোঁ তেতিয়া তেওঁ সুপ্ৰিম কোৰ্টত কৈ তেওঁ ষ্টে লৈ আহিলে আমি যেতিয়া CBI দিবলৈ জুডিচিয়েলো দিছিলোঁ এইটো এতিয়াও জুডিচিয়েল দিয়া নাই এওঁলোকে কিয় সুলোচনটো নিদিয়ে তেওঁ 15 লৈকে কাৰাপ 16 চনৰ যিবোৰ হেৰি হ'ল এপইণ্টমেণ্ট সেইবোৰ কিন্তু তেওঁ অনেষ্ট আমাৰতো তেওঁ এওঁলোকেতো স্পেচিফিক এজন অফিচাৰে কৈছে যে মই ৰঞ্জিত দত্তক ইমান পইচা দিছোঁ এতিয়াও কৈ আছে তথাপিও নাই কৰা আমাৰ দিনত সেইটো লেভেল আজিলৈকে পোৱা নাই না আপোনালোকে ধৰাই নাছিলে কাৰণ কেলে নাই ধৰা অফিচাৰ তেতিয়াও আছে চব ক'ব ল'ব আমি নধৰা নহয় আছে আমি প্ৰমাণ কৰোঁ বুজানে আমি আছে আৰু আমাৰ দিনতো কি কয় APSCৰ হাইকোৰ্টৰ বহিও চেকআপ হৈছে এইটো নোহোৱা বুলি মই নকওঁ কৰিবই কাৰণ পুনৰ এইটো অলপমান বিতৰ্কিত ধৰক তেনেকুৱা এজন মানুহ ৰাকেশ পালৰ দৰে মানুহ এজন চেয়াৰমেন হ'ব পাৰিলে কেৱল আপোনাৰ কাৰণে মোৰ কাৰণে নহয় তেওঁ ছিনিয়ৰিটি কাৰণে কেনেকৈ গুচাই দিব আপুনি তেওঁ ছিনিয়ৰিটি ছিনিয়ৰিটি নোহোৱা নহয় পাৰিলে বিকজ অফ হিজ ছিনিয়ৰিটি কেনেকৈ সোমাল তেওঁ সোমালে বেলেগ বেলেগ দিলে বেংগলী মানুহজন লাগে বুলি ক'লে আমি দিলোঁ এডভকেট সোমোৱাটো নহয় তাৰপিছতকে ৰুলটো আকৌ হয় কি 62ত মানে তেওঁলোকে ৰিটায়াৰ হ'ব লাগে কিন্তু এবাৰ যদি চেয়াৰমেন হৈ যায় ছিনিয়ৰ মোষ্ট সি আকৌ বহুত বছৰ পাই যায় কথাটো বুজা নাই যদি বাকীবিলাকে নাপায় কেলে এইবোৰ ৰিটায়াৰ হৈ যোৱাৰ পিছত বুজা ছিনিয়ৰিটি গৈ নহয়গৈ পাবলৈ বৰ আপুনি কেতিয়া কোৱা নাই ৰাকেশ পালক যে এইকেইটা চাকৰি দিয়া আমি কোনোবা ক'ৰবাত পঠিয়াই দিব আমাৰ বৰং যে এইটো কৈছোঁ ৰাকেশ পাল তুমি মৰি কিন্তু কাকো নকৰিবা হয় মোক কয় যে বহুতে বহুতে মোক মৰিলে কিন্তু নিজে মৰিবা ক'ৰবাত কোৰ্টলৈ যাব ক'ৰবাত কোনোবা যাব তুমি মৰিবা মৰিবাতো মৰিবাই এতিয়া আজি এতিয়া যিটো দুৰ্নীতি বিৰোধী অভিযান হৈছে এইটো ক'ত ৰ'বগৈ বুলি ভাবিছে আপুনি দুৰ্নীতিটো মই কৈছোঁ এতিয়া বেছিয়ে হৈছে এতিয়া কিন্তু লাহে লাহে নুশুনা হৈ আহিছে কথাবোৰ দুৰ্নীতি বাঢ়িছে বুলিয়ে কৈছোঁ মই কেনেকৈ আজি শিলৰ দাম কেনেকৈ বাঢ়িল ইটাৰ দাম কেনেকৈ বাঢ়িল গেট গুচাই দিলে বস্তুৰ দাম কেনেকৈ বাঢ়িল দুৰ্নীতি কমিলে ৰাস্তা ৰাস্তা ভাল হ'ব লাগে নে বেয়া হ'ব লাগে কামে কয় দুৰ্নীতি বাঢ়িছে প্ৰমাণ নাই ইৰিগেশ্যনে হওক পাৱাৰ আপোনাৰ কথা হৈছে যে দুৰ্নীতি বাঢ়িছে বাঢ়িছে কামে এটা কথা খুব চমুকে সুধিছোঁ আপুনি খুব আই এছকে আছিলে এসময়ত ACSতকৈ IASক আপুনি বেছি বিশ্বাসত লৈছিল আৰু এতিয়া IASসকলে দেখিছোঁ এটা নিজে এটা ইমান প্ৰভাৱশালী হৈছে যে তেওঁলোকে পিপাচনিয়াই এক্সটেনশ্যন পালে আপোনাৰ অলপ আগতে যি RSSৰ কথা হিমন্ত বিশ্ব শৰ্মাই কৈছিলে কি RSSৰ কাৰণে পালে নেকি তেওঁ মইতো এতিয়াও ভাবোঁ এতিয়াওতো গমে নাই RSSয়ে দিছে RSSয়ে চলায় আৰু তেওঁৰ বিৰুদ্ধে দুৰ্নীতি অভিযোগ আছে মই ক'লোঁ আজি হিমন্তই চলোৱা নাই আজি হেৰিও চলোৱা নাই সোণোৱালে সোণোৱালেও চলোৱা নাই আজি অসম চৰকাৰ এতিয়া আপুনি জানেনে নাই নাজানো তেওঁলোকৰ IAS লবিটোৱে ঠিক কৰি ল'লে যে মানে বিভাগৰ অনুমতি নোলাগে তেওঁলোকৰ বিৰুদ্ধে একো ব্যৱস্থা ল'ব মই জানো এইটো কৰাই ল'লে তেওঁলোকে চব কৰাই লৈছে এতিয়া তাৰপিছত কি হ'ব দুৰ্নীতি বিৰোধী অভিযান মই কৈছোঁ যে চাওক মোৰ মতে যিবিলাক কেছ দুৰ্নীতি আছে চেংচন দৰকাৰ নাই আচ্ছা কাৰণ চেংচনটো লাগে যিবিলাক লিগেল কামটোৰ কাৰণে প্ৰটেকশ্যন লাগিব